वेलकम माय यूट्यूब चैनल आरो मोर नतुन दा भिडिओ लेख सकलके स्वागतम जासो आपनको आखा करू आपनको सकलरे ভাল থাকে আর লগতে মোৰ ভাল আৰু আজি মই এটা ধামাকে ভিডিও এটা দেখাম পৰলক আপোনাক আজি আমি কি কৰো আৰু সাইটি কিবা গলে ভিডিওটো কেখৰ লাগে ত বলক গাইস আমাৰ আজি হ'ব এটা रेसिपी केकुरा रेसिपी आरो बोलकसन देखाओ केकुरा रेसिपी तो केनेके बनाओ आरो तार लगत बनाम मय कल्पसला दिन आरो बोलक देखाय सब गोल केकुरा देखिसने एया होय गोल पुरा केकुरा आमी काली धरि आनिसिलु पठार परा एया यातो आसे दुटा मन आरो एया होय गोल कल्पसला तो एतिया मय एया दुनियाके बासि मेलि ल एया सिमाक दिदिसु बासिबो कारणे त सीमाक बासिब कारण दिशा और मैं कलपसला तो मैं काटि लाँ कलपसला तो कलपसला तो काटि कटि मैं आपको कैनके बनाम कलपसलार बोलक देखा आप देखिए तो गाय सीमा एकदम ओ केकुरा को गुस्सा देगा हम लोग और आप लोग को दिखाएगा तो देख लेना हम लोग कैसे बनाएगा तो चलो हम लोग ऐसे पका के ऐसे निकाल के आता है कैसे बासेगा वो देखा दो सीमा एर दिल सीमा एर और मैं कल पसला तो काटि लम तो सीमा कुछ बोलो क्या बोलेगा सीमा का दिल में बहुत दर्द है गाइस हमारा दिल में बहुत धड़क धड़क और सीमा का बेटी कुछ खा रहा है क्या खा रहा है बेटी क्या खा रहा है नकले पाल दे बेहा बदमाश तो बोलो मैं कल पसला खी धुनिया को काटि ललो और काटि लगे आलू दूटा दी दीसू आलू दूटा दी दीसू डांगर डांगर से आलू और इतना मैं ये कल पसला खी काटा हो जा पाछते इतना मैं इफिले इफिले कोरि लैछू पियाज पियाज लैछो आरो मसला लैछो जालुक लैछो आरो एफले कुकान जलिके आदा नहरु आरो धुनिया कय या पिसिल मय दिया पिसिल आपनक रेसिपी तो देखाय आसु बोलक बनाय आसु एफले मय दाली दाली बनाय आसु तो गाय सेगे बारे धुवा धुवा हो गसे या दाली बनाय आसु आरो दाली खिनि होय लगे लगे मय बनाम पसला ए केकुरा आरो पसला खिनि गसे मोर भेंडी फ्राई आरो बुट केटामान दि दिसु धुनिया को एकदा भाजी लैसो तार पिसते आपनको मेन रेसिपी तो मैं देखा आसो दिलो आरो पियासो दि दिलो एटा पियाते भाजी लैसो ভাল কই আর এটা দি দিম তেজপাত দুখিলা তেজপাত দি দিছো আর রঙচুয়া কই ভাজি থাকি তো সারি দিব এটা হই গল কেকুড়া খিনি আর ধুনিয়া কই গুসুয়া হই গল সেমাই গুসাই দিলে তো এটা মই যিখিনি বস্তু জুগার কই লৈছো তা এটা তেল হেৰি পিয়াজ ফ্রাই কৰি আছো এতিয়া তেলখিনি ধুনিয়াকে পিয়াজখিনি পকি গ'ল আৰু এতিয়া মই দি দিম এতিয়া এতিয়া পিচি থোৱা মছলাখিনি লৰাই ল'ম মছলাখিনি ढाली दाया केकुरा एक बार बहुत टेस्टी लगे कल पसल बना खा अपने के बहुत टेस्टी है खाने धुनिया भाजी ललो और इतना ढाली दिन कल पसला और आलू
আর এটা মই ধুনকে লড়াই লম আর মই এতে নিমক দিয়া নাই নিমক অকমান দেরি পাছত দিম ভাল ধরনের লড়াই লম এতিয়া মই ঢাকন লগা দিম গাইজ এতিয়া ধুনকে ঢাকন লগা দিম তো চাই থাকিব কলৰ পচলাখিনি আৰু কেকুৰা ধুনীয়াকৈ হৈ আছে আৰু এতিয়া মই ঢালি দিম নিমখ পাতন অনুসৰি নিমখ ঢালি দিলোঁ আৰু ভাল ধৰণে মই লৰাই লওঁ আৰু তাৰ মাজতে এটা মই বিলাহী দি দিছোঁ বিলাহীটো ভালকৈ সিজিবলৈ ইয়াতে দি দিম আৰু এতিয়া মই ঢাকন লগাই দিম আৰু ধুনীয়াকৈ সিজিবলৈ দিম আৰু একেবাৰে গেছটো একেবাৰে চিমত দি দিম আৰু ধুনীয়াকৈ সিজি থাকিব চাওকচোন চাওঁ কেনেকুৱা হৈছে আমাৰ কেকুৰাৰ ৰেচিপিটো চবকে তেনেকৈ বনাই খাব বহুত টেষ্টি লাগে খাবলৈ আৰু কল পচলাখিনি ধুনীয়াকৈ সিজি গৈছে আৰু এইফালে সিজি গৈছে আলুখিনি চব ধুনীয়াকৈ সিজি গ'ল এতিয়া মই এই বিলাহীটো ইয়াতে ভাঙি দিম ধুনীয়াকৈ ইয়াতে এনেকৈ বিলাহী এটা ভাঙি দিব আৰু ধুনীয়াকৈ লৰাই দিব কল পচলাখিনি চব ইমান ধুনীয়াকৈ সিজি গৈছে আৰু অলপমান মই সিজাই থাকিম আৰু বিলাহীখিনি চব কিমান ধুনীয়া হৈছে তো গাইজ কি ক'ব আৰু একদম খাবলৈও বহুত টেষ্টি আৰু কেকুৰাখিনিও ধুনীয়াকৈ সিজি গ'ল এয়া কেকুৰাখিনি ধুনীয়াকৈ সিজি গ'ল আৰু বিলাহীখিনিও ধুনীয়াকৈ সিজি গ'ল আৰু অলপ দেৰি সিজাই ল'ম কল পচলাখিনি তো বনক চাই থাকিব হৈ গ'ল কলৰ পচলাৰ আৰু কেকুৰাৰ চব্জি তো ধুনীয়াকৈ হৈ গ'ল চব আৰু এতিয়া মই গেছটো অফ কৰি দিম আৰু কেনেকুৱা হৈছে তো গাইজ আপোনালোকে কমেণ্ট কৰি ক'ব আৰু ইমান কষ্ট কৰি ভিডিঅ'বোৰ বনাওঁ আপোনালোকে একো লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইবো নকৰে একদম ভাল নালাগে তো এয়া মই এয়া চব হৈ গ'ল আজি আৰু ধুনীয়া ধুনীয়া ভিডিঅ' লৈ আহিম আপোনালোকৰ মাজলৈ আৰু ব'লকচোন চাব মই টেষ্ট কৰি দেখাম আপোনালোকক কেনেকুৱা হৈছে তো ব'লক গাইজ সীমাক দি দিছোঁ খাবৰ কাৰণে সীমাক কৈছিলোঁ ইয়াত ভাত খাবৰ কাৰণে সীমা আজি তাৰ পতিদেৱৰ লগত ভাত খাই বোলে ঘৰত আজি ঘৰতে আছে তাৰ লাজ কৰিছে তো সেইটো কাৰণে এতিয়া সীমা কেনেকুৱা হৈছে খাই কওঁ খাই কওঁ লাজ নকৰিবি মই মানুহটোৰ লগত ভাত নাখাওঁ মই অকলে অকলে খাওঁ অকলে অকলে খাই অকলে অকলে খাই তাই গাছ কি কৈছে অকলে অকলে খাই ই তো কেনেকুৱা হৈছে এইটোখিনি এইখিনি কওঁ টেষ্টি লাগিছে ধুনীয়া লাগিছে খাই পেলাই জ্বলা চলা কেনেকুৱা হৈছে জ্বলা ধুনীয়া হৈছে অকলে এইটোৱে দিছে কিবা কিবি দিব লাগে তাৰ লগত কি দিম তেতিয়াহ'লে তোক মই এতিয়া মদৰ গিলাচ এটা আনি দিব লাগিব এই গৈ কেনে ওৱান শ্বপৰ পৰা এয়া চাওকচোন তাই খাই আছে তাইক খাবলৈ দিলোঁ আৰু বোলক চাই থাকিব মই টেষ্ট কৰি দেখাম কেনেকুৱা হৈছে আৰু সীমাই কেনেকুৱা হৈছে ভালকৈ নক'লে বাৰু ধুনীয়া লাগিছে টেষ্টি লাগিছে টেষ্টি টেষ্টি মোৰ হৈ গ'ল বনাই আৰু সীমাকো টেষ্ট কৰিব দিলোঁ আৰু সীমা কৈছে বহুত টেষ্টি আছে এতিয়া মই খাই চাই দেখাম তো ব'লকচোন চাই থাকিব এয়া হৈ গ'ল মোৰ ভাতৰ যোগাৰ আজি কি কি কৰিলোঁ বেছি নাই বনোৱা গৰম বহুত লাগিছে আৰু ইমানে গৰম দিছে তো এয়া হৈ গ'ল মোৰ কেকুৰা চব্জিটো আৰু দেখিলে আপোনালোকে আৰু এয়া হৈ গ'ল ভেন্দি আৰু বুটে ভাজিছিলোঁ এইফালে হ'ল দালি এইফালে হ'ল নেমু আৰু এই জলকীয়া এটা লৈ লৈছোঁ তো এইখিনি বোলে বহুত জ্বলা হৈছে তো কি হৈছে মই নাজানো ব'লকচোন মই খাই দেখাওঁ আপোনালোকক আৰু এইফালে লৈছোঁ ঠাণ্ডা এবটল পানী ইমানে গৰম দিছে আৰু গৰমৰ কাৰণে মই আহি গ'লোঁ বাহঁতে এইফালে খাই আছে আৰু মই ইয়ালৈ আহি গ'লোঁ আৰু মই এতিয়া আপোনালোকক কেকুৰাটো টেষ্ট কৰি দেখাম বুলি কৈছিলোঁ এয়া হ'ল কেকুৰা চব এয়া আৰু কল পচলাৰ লগত এনেকৈ বনাই খাব বহুত টেষ্টি হয় খাবলৈ মই এতিয়া খাওঁ বহুত টেষ্টি খাবলৈ তো এতিয়া মই ভাতৰ লগতো অলপ খাই দেখাই দিওঁ আপোনালোকক এয়া হৈ গ'ল মোৰ ভেন্দি চব্জি অকণো লৈ লৈছোঁ আৰু যিটো গৰম খাবলৈ বহুত টেষ্টি হৈছে
আর কেকুড়া খিনি এনেকে পচলা খিনি সব পচলা খিনি ইমান ধুনিয়া হৈছে ইয়া পচলা খিনি খাবলে বহুত টেস্টি এনেকে বনাই খাব আপোনাকে তো গাইস মই খাই বলো আর তার পিছত আপোনাকৰ সৰ লগ পাইছো তো সাইড কো ভিডিওটো খেখৰ লাগে মোৰ ভাত পানী খাই হৈ গল আর বহুত ভাল লাগিলে কল পচলাৰ লগত কেকুড়া হেৰি আৰু যদি ভাল লাগিছে তেনেহলে আপোনাকে বনাই খাব আৰু তো আজি মই ভিডিওটো ইমানতে খাম মানে কারণ বরষুণ বহুত ধরে আছে আর আমার কাপড় বহুত মেলা আছে আর কাপড় চাপড় চাপাই লো আর ভিডিওটো বেশি দীঘল নকর আর যদি ভিডিওটো ভাল লাগিছে তেনে লাইক কমেন্ট শেয়ার আর শেয়ার সাবস্ক্রাইব করিবলে নাপাইব তারপর আজি লহু বাই বাই।